আমাৰ মাজত ষ্টুডিঅ'ত উপস্থিত আছে আৰু তেখেতৰ লগতে আৰু কেইগৰাকীমান শিল্পীও আমাৰ লগত উপস্থিত আছে তেখেতৰ সুযোগ্য কন্যা তৰালী শৰ্মা আমাৰ লগত উপস্থিত আছে লোকনাথ গোস্বামী আমাৰ মাজত উপস্থিত আছে দীপক শৰ্মা আমাৰ মাজত উপস্থিত আছে এইখিনি মুহূৰ্তত মই আপোনালোকক এটা কথা কওঁ যে তৰালী শৰ্মা যিদৰে প্ৰভাত শৰ্মাৰ সুযোগ্য কন্যা ঠিক একেদৰেই দীপক শৰ্মাও তেওঁ সুযোগ্য শিষ্য আৰু লোকনাথ গোস্বামী প্ৰভাত শৰ্মাৰ লগত এক সু সম্পৰ্ক থকা ব্যক্তিয়ে নহয় তেখেতৰ বিষয়ে বহুখিনি অধ্যয়ন কৰিছে লোকনাথ গোস্বামীয়ে খুব ঘনিষ্ঠ সম্পৰ্ক আছে আৰু তাৰ বাহিৰেও লোকনাথ গোস্বামী ডাঙৰীয়াইও প্ৰভাত শৰ্মাৰ আদৰ্শ অনুকৰণ কৰা অন্যতম এগৰাকী ব্যক্তি এইসকলক লৈ আজি আমি অনুষ্ঠানটো আৰম্ভ কৰিম মই প্ৰথমতেই প্ৰভাত শৰ্মা ডাঙৰীয়াই মই আপোনাৰ কাষলৈ আহিছোঁ মই শেহতীয়াকৈ হ'লেও আপোনাৰ জন্মদিনৰ ওলগ জনাইছোঁ অভিনন্দন জনাইছোঁ পঁয়ত্ৰিছ চনত আপোনাৰ জন্ম হৈছিল মই আপোনাৰ পৰা এইটো কথা জানিব বিচাৰিছোঁ যে বাঁহীৰ প্ৰতি আপুনি কেনেদৰে আকৃষ্ট হৈছিল বাঁহীৰ প্ৰতি মই আকৃষ্ট হৈছিলোঁ দ্বিতীয় মানত আমি এল পি পঢ়িছিলোঁ দ্বিতীয় মানত দ্বিতীয় মানৰ পৰা মই বাঁহীৰ প্ৰতি আকৃষ্ট হৈছিলোঁ বৰপেটাৰ সুন্দৰীদিয়া সত্ৰত মোৰ ঘৰ এই সুন্দৰীদিয়া সত্ৰত মোৰ ঘৰৰ পৰা প্ৰায় বিশ মিটাৰমান দূৰত মহাপুৰুষ মাধৱদেৱৰ চৈধ্য বছৰ ছয়মাহ নিবাসৰ স্থান সুন্দৰীদিয়া সত্ৰৰ নামঘৰ গতিকে মই জন্মৰ পৰাই মই এই বৰগীতৰ সুৰ গীত মাত নামঘোষা কীৰ্তন এইবিলাক শুনিছোঁ বুলি ক'লেও ভুল নহয় ধৰণ জন্মৰ পৰাই হয় হয় মই সেইবিলাক বস্তু মোৰ মনৰ পৰা মনত এটা লাগি গ'ল আৰু বাঁহী সহজতে দৌৰ পূজাত বাঁহী এটা কিনি লৈ মই বজাবলৈ যত্ন কৰিলোঁ অলপ অলপ বজাওতে মই তার ভিতর সময় সড়ল ভগবান শ্রীকৃষ্ণ হাতত বাহি আসিল এনে ধরণের কিছু বস্তু আহি আল তে ভগৱানে বাহি বজাইছিলে আৰু সকলোকে মুগ্ধ করব পাৰিছিলে হে হেন বাহি যদি ভগবানের হাতত থাকে তো ভগৱান নহয় কিন্তু মই কেটামান সুর আমার যেখানি সুর আমার যেখানি থলুৱা সুর বা অন্য সুর কিছু বাহিৰৰ সুরও যদি আহরণ করি দেশৰ দশৰ আপোনাৰ মোৰ তেওঁৰ সকলোৰে কিবা এটা উপকাৰ কৰিব পাৰোঁ কিবা যদি কামত আহে এনে এনেভাৱে মই বাহিৰটো নিজে সম্বল কৰিলে মই বজাবলৈ আৰম্ভ কৰিলোঁ তৰালী শৰ্মা আপুনি জন্মৰ পৰাই দেখিছে নে কেতিয়াৰ পৰা আপুনি এই যে তেখেতে এইটো গোটেই এটা বেলেগ ধৰণে লৈ গ'ল জন্মৰ পৰা দেখিছোঁ যেতিয়াৰ পৰা বুজা হৈছোঁ বাঁহীৰ সুৰ মই বোধ কৰোঁ ঘৰৰ মাৰ শব্দ দেউতাৰ কথাৰ পিছতে যিটো সুৰ শুনিছোঁ সেই হৈছে বাঁহী আমাৰ ঘৰত মই সদায় কওঁ আমাৰ ঘৰত ৰাতিপুৱাই বাঁহীৰ মাতত তাৰমানে ৰাতিপুৱাই দেউতাই ৰিয়াজ কৰে গতিকে যেতিয়াৰ পৰা বুজা হৈছোঁ যেতিয়াৰ পৰা দেখিছোঁ তেতিয়া সেই ঘৰত বাঁহীবোৰ আৰু দেউতাৰ বাঁহী বজোৱা ষ্টাইল বাঁহী বানন বাঁহী আমাৰ পৰিয়ালৰ অপৰিহাৰ্য অংগৰ নিচিনা সেই সুৰটো অপৰিহাৰ্য অংগ নিচিনা আৰু সেইটো কেতিয়াবা দেউতাৰ বেমাৰ হলে যদি নাবাজে গোটেই ঘৰখন কিবা আধৰুৱা যেন হৈ থাকে এইটো আমাৰ পৰিয়ালৰ সদস্য মানুহৰ ঘৰত কুকুৰাৰ মাতত ৰাতিপুৱাই এখেত সকলৰ ঘৰত হয়তো বাঁহীৰ মাতত

তাৰপিছতে প্ৰভাদ দাৰ নামটো শুনি আছিলোঁ ৰেডিঅ'ত প্ৰভাদ দায়ে বৰগীত গায় লোকগীত গায় বাঁহী বজায় অনুষ্ঠান কৰে কিন্তু যেতিয়া প্ৰভাদ দাৰ সৈতে ঘনিষ্ঠতা হ'ল কিছু বছৰৰ পৰা তেতিয়া মই এতিয়া অলপ বাহাদুৰকে ক'ব পাৰোঁ মানে তৰালি সিহঁতৰ পৰিয়ালৰ এজন মানুহৰ নিচিনাই হৈ গ'লো গতিকে প্ৰভাদ দাৰ সম্পৰ্কত কিছু অধ্যয়নো কৰিবলৈ আৰম্ভ কৰিলোঁ বিভিন্ন হেৰিত তৰালি মই প্ৰভাদ দাৰ সম্পৰ্কত আৰু কথা পাতিম আৰম্ভতে তিনিটা শব্দ মোৰ মনলৈ আহে থাকোঁকতে এটা হৈছে সংগ্ৰাম সাধনা আর সততা সাংস্কৃতিক এতিয়া এটা দুষ্প্রাপ্য বুঝতে সততা বহু ক্ষেত্রে সততার কাম করেছিল প্রভাদ্দার ক্ষেত্রে কম লাই যে সংগ্রাম তো মানে বেলেগ ধরনের প্রভাদার জীবন আছে গতকাল আজি প্রভাত শর্মা একদিন হওয়া নাই হঠাৎ হওয়া নাই সংগ্ৰামটো আছে আর সংগীত যে কলা যে সাধনা এই কথা মানে মানে ভাবো মানে নিজেও ভাব মানে আনকও কোথাও প্রভাদ্দার দীপক শৰ্মা আপুনি তেখেতৰ শিষ্য আছিল হয়তো প্ৰিয় শিষ্য আছিল চাগে তেখেতৰ জন্মদিন ধৰক ঊনআশী বছৰ তেওঁ সম্পূৰ্ণ কৰিছে আৰু আজি আপুনি কি ক'ব তেখেতৰ সান্নিধ্যলৈ কেনেকৈ আহিছিল শ্বাহৰুক তাৰমানে মই গাঁৱৰ মই গাঁৱৰ ল'ৰা অৰিজিনেলি মানে গাঁৱৰ পৰা অহা মেট্ৰিক পাছ কৰি যেতিয়া কমাৰ্চত লগ পাওঁ মানে মই এডমিশ্যন লওঁ তেতিয়া মানে জানো যে অম্বিকাগিৰি নগৰত ছাৰ থাকে আৰু মই সেই সময়খিনি ছাৰৰ লগত এনেকুৱাকৈ অতিবাহিত কৰিলোঁ যে কমাৰ্চত পঢ়ি থকা সময়খিনি ছাৰে মোক প্ৰথম বাঁহীৰ সুৰ শিকাইছে ছাৰে অকল যে বাঁহীৰ উপৰিও খুব সুন্দৰ মানুহৰ যে বিনয় সৰলতা এইবিলাকো শিকিছোঁ ছাৰৰ পৰা প্লাছ বহুত শিক্ষাই ছাৰৰ পৰা পাইছোঁ যি শিক্ষাই তাৰমানে আজিও মোৰ জীৱনৰ যাত্ৰা পথত খুব কামত দিয়ে আৰু বাঁহীটো বাঁহীয়ে বাঁহী ছাৰে শিকাইছিলে ললিতৰ কথা কয় কেতিয়াবা আমি তেতিয়া নুবুজোঁ ইমান আৰু ৰাগ ইমান এনেকুৱা এটা মানে ৰাগৰ বিষয়ে আমি তেতিয়া বৰ বিশেষ মানে চৰ্চা নাছিলে গাঁৱৰ ল'ৰা জাষ্ট লোকগীত বা কিবা কিবি বজাই অহা ল'ৰা আৰু ছাৰৰ তাতে প্ৰথম আমি শুনো যে অ ৰাগ ইমান বুলি এনেকুৱা এটা আছে ৰাগ ললিত বুলি আছে বা গেশীৰিত এনেকুৱা ধৰণে ছাৰে মানে আমাক খুব মৰম কৰি সেই জীৱনৰ আন আনকি মোৰ ভৱিষ্যত যাত্ৰা পথটো যে মই আৰু ক'ত যাব লাগিব আদি কৰিম কিন্তু এইখিনি মুহূৰ্তত যদি গুৰু শিষ্যৰ এটা মণিকাঞ্চন সংযোগ হয় বাহিৰ যোগেদি আপোনাক প্ৰথমতে মই কওঁ অকণমান যদি আমি শুনো এইখিনি মুহূৰ্তত কি বজাব কিনা এটা বাজার তুমি ফলো কৰিবা নাকি ঠিক আছে স্যার আপনি এটি কীর্তন ঘোষার সুর একটা লাইন ইমান বেছি পবিত্ৰ হৈ গৈছে আমাৰ অনুষ্ঠানটো মই আপোনাক কি বুলি ক'ম আৰু মোৰ ভাষা নাই লোকনাথ্যা মোৰ আপোনালোকৰ কেনেকুৱা লাগিছে নাজানো মই অকণো বহায়ো কোৱা নাই গা মন কিবা সাত পৰি যোৱা বুলি যে কয় প্ৰভাদ্ৰাই বোলে প্ৰথম বাঁহী সুধি এইবাৰ শিল্পী দিৱসৰ অনুষ্ঠান এটা হৈছিল প্ৰভাদ্যা বৰপেটাত অনুষ্ঠানটো তেতিয়া প্ৰভাদাই তেতিয়াই পাই কিন্তু পৰীক্ষামূলক কামবোৰ কৰি থাকে দুটাৰা বাঁহী খঞ্জৰি বা এইবিলাক লৈ পেলাই তেতিয়াই অনুষ্ঠান কৰে তেতিয়াই মাতি পেলাই সুধিছে এই ল'ৰাটো ক'ৰ হেৰি তে এটা ভূপেন দাই কৈছিলে যে গাঁৱৰ ল'ৰা ভৱিষ্যতৰ ভণ্টি আৰু গাঁৱৰ ল'ৰা তুমিও কৈছা গাঁৱৰ ল'ৰা তোমালোকেও ভৱিষ্যতৰ বন্তি ল'ৰা গাঁৱৰ ল'ৰা ভৱিষ্যতৰ বন্তি আৰু প্ৰভাদ দাই যেতিয়া শ্ৰেণীকোঠাত সি ছাৰত মুখিক কৰিবলৈ দিছিলে অংক কৰিব দিছিলে এই ইমান গৰাকী দাৱনীয়ে ইমান কাটিলে কিমান হব ভগদ্ৰাই যাৰ ধান সি দাই হিচাপ কৰিব মই কিয় হিচাপ কৰিব লাগে তাৰপিছতে ছাৰে বোলে গালি পাৰিলে ভগদ্ৰা ওলাই গ'ল ওলাই গৈ এক পইচা বাঁহী এটা কিনিলে সেই যে একনা পইচা বাঁহীটো কিনে আৰম্ভ কৰিলে তাৰ পৰাই তেখেতৰ জীৱন আৰম্ভ হ'ল আৰু এনেকুৱা হ'ল যেতিয়া বাঁহী বজাই আছে বোলো এজন গংগা প্ৰসাদ মিশ্ৰ ন গংগা গংগাধ বৰেণ্য ব্য়ক্তি গুৰু তেখেতে ক'লে যে তুমি যদি বহি বজাব খোজা এটা আজি বোলে পানলালাল ঘোষৰ বাঁহী অনুষ্ঠান আছে ৰেডিঅ'ত পানলালাল ঘোচৰক সুন্দৰী দিয়াৰ পৰা বোলে তেতিয়া দ কিবা কেইবা মাইল দূৰত যাওঁতে নদী এখনো পাৰ হৈ গ'লে গামোচা এখন লৈ গৈছে গামোচাখন পিন্ধি নদী পাৰ হৈছে পাৰ হৈ পানলালাল ঘোচা প্ৰকাণ্ড ৰেডিঅ' এটা বোলে চোতালত উলিয়াই দিয়ে গাঁৱৰ মানুহে শুনে তাত গৈ প্ৰথম পানলালাল ঘোচৰ বাঁহী শুনিছে আৰু তেতিয়াই প্ৰভাদাই মানে বাঁহী কি বস্তু বাঁহী কেনেকৈ শিকিলে তাৰপিছত এনেকুৱাকে মানুহটো ইনভল্ভ তাত সোমাই গল তিনিদিনমান বুলি বহুতে ভাত খাব পৰা নাছিল মই সৰু কাহিনী কৰো নিশ্চয় আপুনি দ্বিতীয়মান শ্ৰেণীৰ পৰাই বাঁহীৰ প্ৰতি আকৰ্ষিত হৈছিল তাৰ পৰৱৰ্তী সময়ত আপুনি কেইবাজনো গুৰুৰ সান্নিধ্য লাভ কৰিছিল আজি যদি মই আপোনাক কওঁ যে আটাইতকৈ যাক আদৰ্শ হিচাপে আপুনি লয় কাক লয় গুৰু হিচাপে গুৰু হিচাপে আদৰ্শ হিচাপে লব পৰা গুৰু কেইবাজনো আছে কেইবাজনকো মই ভাবোঁ আদৰ্শ আমাৰ পানালাল ঘোষটো মোৰ একদম হিৰত আছে এতিয়াও এতিয়াও আছে এতিয়াও হিৰত আছে তেওঁৰ যি বাঁহী সেই বাঁহীৰ যিটো ধনী সেই বাঁহীৰ যি ৰাগৰাগিনী বা অন্য পোকো বজাইছিল সেইবিলাক মোৰ অন্তৰতে আছে আৰু সেইবিলাক মই মোটামুটি মোৰ মনত ৰাখি মোৰ অন্তৰৰ মাজত ৰাহি মই বাঁহীটো লওঁ আপুনি আৰম্ভণিতে যিটো কথা কৈছিলে কীৰ্তন যেতিয়া পঢ়িছিল তেনেকে আপুনি আকৃষ্ট হৈ বাঁহীটোক এটা কলা হিচাপে লৈছিল নে পৰৱৰ্তী সময়ত যেতিয়া আপুনি গুৰুৰ সান্নিধ্য লাভ কৰিছিল বহুজনৰ তেতিয়াহে আপুনি একদম ইমান চিৰিয়াছকে আপুনি উত্তৰ পুত্ৰ ভাৱে এই বাঁহীৰ লগত জড়িত বাঁহীৰ বিদ্য বাঁহীৰ বিদ্যাটো একদম কিছু পাৰ্গতালি হ'বলৈ গুৰুৰ সাহাৰ্য ল'বই লাগিব গুৰুৰ কথা মানিবই লাগিব গুৰু লাগিবই গুৰুৱে বিভিন্ন ধৰণৰ তাত স্থল আছে সেইবিলাক গুৰুৱে শিকাব কিন্তু আমাৰ যিখিনি ফক বস্তু আমাৰ যিখিনি নাম প্ৰসংগ এইবিলাক বস্তু যিবিলাক সৰুৰ পৰা শুনিছোঁ সেইবিলাকত আমি কোনোমতে ফল' কৰি আমি কিছুমান শিকিব পাৰোঁ কৰিব পাৰোঁ সেইবিলাক কৰাক বাহিৰেও সেইবিলাকৰ সৌন্দৰ্য বঢ়াৰ কাৰণে গুৰু লাগিব যিটো গুৰুত হ'ব সেইকাৰণে মই

এনেকুৱা বহুত মানুহ মই সৃষ্টি কৰিছোঁ বহুতেই হ'ব দহ বাৰজনতো নিজে চলিব পৰা হৈ কৰিছে কাম নিজে চলিব পাৰিছে বাঁহীৰ ওপৰত যেনে দীপক ইয়াৰ ওপৰত বহুত আছে বাণীকান্ত ৰয় বুলি এজন আছে ৰক্ষী ৰাহং বুলি এজন আছে অৰবিন্দ শৰ্মা বুলি এজন আছে ডিব্ৰুগড় ৰেডিঅ' ষ্টেচনত উপেন ফাংশন বলে একজন আছে রিভুগার রেডিও স্টেশনে। আপুলা নিজে ফাংশনৰ ব্যৱস্থা কৰিব পাৰিছে। হেৰি কৰি আৰু সাগৰি কৰি। ইয়াৰ ভিতৰত মোৰ এটা گروپ আছে দেৱগন্ধাৰ। আমি তাৰ 10 জন মান বাহিৰত আছে। তেওঁলোকে কিছু পৰিমাণে হলে আকবাৰিসে আৰু sundor ভাবে তেওঁলোকে আমাৰ প্ৰগ্ৰাম হৰি আমি বাহিৰতো প্ৰগ্ৰাম কৰো অসমৰ বাহিৰতো যাওঁ। এবিলাক তেওঁলোকে বুজায়। গতিকে এবিলাক তা বহুত আৰু এতিয়া বৰ্তমানে আৰু দুই 4 মই যিখিনি পাৰোঁ খাদ্য অনুযায়ী মই কৰি আছো খুব মই কিবা সাংঘাতিক নহয় কিন্তু মই যিখিনি পাৰো সেইখিনি তেওঁলোকক দি আছো এইখিনি দি এটা উপকাৰ হৈছে নহয় নহয় তৰালী শৰ্মা যে নিশ্চিতভাৱে যে কিছুমান এনেকুৱা পিতৃ পোৱা যায় সৌভাগ্যশালী হয় আপুনি তেনেকুৱা এগৰাকী সৌভাগ্যৱান

তেখেত যে সততাৰ প্ৰতীক সাধনাৰ প্ৰতীক এইটো সঁচা কথা আৰু এনেকুৱা মানুহ খুব কম আছে অসমত মই আপোনাৰ দেউতা হিচাপে মই কোৱা নাই এতিয়া ধৰক বাঁহীবাদক হিচাপে এতিয়া তেখেত অসমত অদ্বিতীয় আজিৰ দিনত দীপক শৰ্মাহঁত পিছৰ জেনেৰেশ্যনৰ মানুহ যিহেতু তেখেতৰ বয়সত এই যে এটা টীম তৈয়াৰ কৰিছিল এটা দল গঠন কৰিছিল আৰু তেওঁ যে তেখেত যে য'ত ত'ত ঘূৰি